দিলে হবে বলে হ্যাঁ নিমল হয় সেখানে বেশ হয়নি খাওয়া হ্যাঁ না হয়নি খাওয়া হ্যাঁ ফেল ফেল আরে যাই কো ফুলে আছে আছে মানুহ আছে মোৰ আছে এটা আছে গাহৰি নোখোৱা মানুহ নহয় বেয়া গম পাইছে নাই গাহৰি নোখোৱা মানুহটো দিলেও বেয়া বৌ মইতো ভাতৰ লগত খাবৰ কাৰণে বনাই লৈছো মোকো লাগিব দেই কাম টেষ্ট কৰিব নি এটুকুৰা বৌ বুলি ক'লে দি দিয়ক